নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আমাৰ আজিৰ ভিডিঅ'টোলৈ। লগতে স্বাগতম জনাইছোঁ আমাৰ চেনেল জেছ ইউনিভাৰ্ছলৈ। বজাৰ আমাৰ জীৱনৰ এক অতিকৈ প্ৰয়োজনীয় অংগ, য'ত আমি আমাৰ প্ৰয়োজনৰ বস্তু বা প্ৰডাক্ট ক্ৰয় কৰোঁ আৰু এই প্ৰডাক্টবোৰ প্ৰস্তুত কৰে ভিন ভিন কোম্পানীয়ে। আজি আমি তেনে এটা কোম্পানীৰ বিষয়ে আলোচনা কৰিম, যিটো কোম্পানীয়ে সমগ্ৰ পৃথিৱীত নিজৰ স্থান দখল কৰিবলৈ সক্ষম হৈছে। এই কোম্পানীটোৰ নাম হ'ল ইউনিলিভাৰ। ভাৰতৰ কথা ক'বলৈ গ'লে ভাৰতৰ প্ৰায় 65 লাখ দোকানত ইউনিলিভাৰৰ প্ৰডাক্ট বিক্ৰী কৰা হয়। আজি আমি এই ইউনিলিভাৰ কোম্পানীটোৰ বিষয়ে আপোনালোকক কিছু কথা ক'ম, কিন্তু ভিডিঅ'টোত আগুৱাই যোৱাৰ আগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব, যাতে আমি এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' দিলে আপোনালোকে নটিফিকেশ্যন পায়। বন্ধুসকল, আজিৰ আমাৰ এই কাহিনী আৰম্ভ হয় চন 1927-ত, যি চনত এটা কোম্পানী স্থাপন কৰা হয় যাৰ নাম মাৰ্জিন ইউনি, যাক পিছত এটা চাবোন বনোৱা কোম্পানী লিভাৰ ব্ৰাদাৰ্ছে কিনি লয়। এই দুয়োটা কোম্পানী 1929 চনত লগ হৈ এটা কোম্পানী হ'ল, যাক নাম দিয়া হয় ইউনিলিভাৰ। যেনে হিৰো আৰু হণ্ডা লগ হৈ হৈছিল হিৰো হণ্ডা। আৰম্ভ হোৱাৰ লগে লগে কোম্পানীটো খুব তীব্ৰ গতিত আগবাঢ়িবলৈ ধৰিলে আৰু আজি ই 400তকৈ অধিক ব্ৰেণ্ডছ বজাৰত উলিয়াইছে। এই কোম্পানীয়ে ফুড এণ্ড বেভাৰেজ, ক্লিনিং এজেণ্টছ, হোম এণ্ড পাৰ্চনেল কেয়াৰ আৰু ৱাটাৰ পিউৰিফাইঙৰ ক্ষেত্ৰখন আৱৰিছে। ইউনিলিভাৰে বিশ্বৰ 190খন দেশতে নিজৰ স্থান দখল কৰিবলৈ সক্ষম হৈছে আৰু 190খন দেশতে ই নিজৰ প্ৰডাক্টসমূহ বিক্ৰী কৰিবলৈও সক্ষম হৈছে। 1930 চনত ইউনিলিভাৰ কোম্পানীয়ে অন্য এটা কোম্পানী টিজে লিপটনৰ মিউচুৰিটি শ্বেয়াৰ কিনে। সেইটো লিপটন, যিটো লিপটনৰ চাহ আপোনালোকৰ বহুতৰেই প্ৰিয়। ইয়াৰ পিছত ইউনিলিভাৰে 1946 চনত এটা টুথপেষ্ট কোম্পানী কিনে, যাৰ নাম পেপচোডেণ্ট। ইউনিলিভাৰ ইয়াতে ৰখা নাই। 1954 চনত মুখ আৰু চুলিৰ যতনৰ বাবে প্ৰডাক্ট বনোৱা কোম্পানী ছানচিল্ক লঞ্চ কৰে। আকৌ 1957 চনত ইউনিলিভাৰে বজাৰত এটা নতুন কোম্পানী লৈ আনে, যাক নাম দিয়ে ডভ। আহক এতিয়া আহিছোঁ ইউনিলিভাৰৰ অতি মৰমৰ আইচক্ৰীমৰ কথালৈ। 1961 চনত এই কোম্পানীয়ে গুড হিউমাৰ আইচক্ৰীমৰ কোম্পানী কিনি লয়। 1970ৰ পৰা 1980ৰ ভিতৰত ইউনিলিভাৰে 30% আইচক্ৰীমৰ বজাৰ অধিকাৰ কৰিছিল। ইয়াতে এটা কথা কওঁ, ইউনিলিভাৰে কোনো আইচক্ৰীম কিনিলে তাৰ নামটো সলনি নকৰি আগৰ নামতেই বজাৰত উলিয়াই দিয়ে, কিন্তু তাত এটা লগো ব্যৱহাৰ কৰে, যিটো হ'ল হাৰ্ট লগো। মেগনাম, কৰ্নেটো, পেৰেল পপ, ফিষ্ট ইত্যাদি বহুতো ধৰণৰ আইচক্ৰীম এই কোম্পানীয়ে বজাৰত উলিয়াইছে। এয়ে নহয়, ইউনিলিভাৰে 1984 চনত ব্ৰুক বণ্ড, 1986 চনত পঞ্চ, যিটো পঞ্চ কোম্পানীয়ে নেইল কেয়াৰ, হেয়াৰ কেয়াৰ, ভেচলিন আদি বনাইছিল। ইয়াৰ লগতে কেলভিন ক্লেইন, ক্লয়, লিগাৰফিল্ড পাৰফিউমছ এই সকলো কোম্পানী ইউনিলিভাৰে কিনিছে। ইয়াৰ পিছত কটি ইংক কোম্পানী 2004 চনত ই বিক্ৰী কৰে। এতিয়াও যদি আপোনালোকে আচৰিত হোৱা নাই, তেনেহ'লে এক্সডিঅ, ৰেক্সোনা, চিল্ড, ব্লু বেণ্ড, ক্ল'জ আপ, কমফৰ্ট ইণ্টেন্স চফনাৰ, ডভ চপ, লাইফ বয়, লাক্স, ক্লিয়াৰ চপ, ফেয়াৰ এণ্ড লাভলি, ৰিন ৱাশ্বিং পাউডাৰ, চাৰ্ফ এক্সেল, ভিম, লেকমি আইকনিক, ৱাইল, ওমো আদি এই কোম্পানীৰেই প্ৰডাক্ট। কওঁতে আপোনাৰ ভাগৰ লাগি যাব, কিন্তু এই কোম্পানীৰ ব্ৰেণ্ড শেষ নহয়। যদি আপোনালোকৰ বিশ্বাস হোৱা নাই যে এটা কোম্পানীয়ে ইমানবোৰ প্ৰডাক্ট কেনেকৈ প্ৰডিউচ কৰিব পাৰে, তেনেহ'লে এই সকলোবোৰ প্ৰডাক্টৰ পিছফালে আপুনি চাব পাৰে ইউনিলিভাৰৰ লগতো আপুনি তাত দেখিবলৈ পাব। এইখিনি আছিল প্ৰডাক্টৰ বিষয়ে। এতিয়া আহিছোঁ অন্য কিছু কথালৈ। ইউনিলিভাৰৰ দুটা হেডকোৱাৰ্টাৰ আছে, এটা হ'ল লণ্ডনত আৰু দ্বিতীয়টো নেদাৰলেণ্ডত। কোম্পানীটোৰ দুটা হেডকোৱাৰ্টাৰ থকাৰ মূল কাৰণ হ'ল টেক্সৰ পৰা ৰেহাই। বহুতে কয় যে মাৰ্জিন ইউনো আৰু লিভাৰ ব্ৰাদাৰ্ছ এটা নহয় দুটা কোম্পানী টেক্সৰ পৰা বাচিবলৈ ইহঁত জইন হৈছিল। ইউনিলিভাৰে 2002 চনত এটা ডাঙৰ ভুল পদক্ষেপ লয়। ইউনিলিভাৰ আৰু P&G নামৰ কোম্পানী দুটাই ডিটাৰজেণ্টৰ দাম ফিক্স কৰি দিয়ে, যাৰ বাবে পিছত দুয়োটা কোম্পানীয়ে $351 বিলিয়ন ফাইন দিব লগাত পৰিছিল। আজি ভাৰতৰ প্ৰায় 65 লাখখন দোকানত ইউনিলিভাৰৰ প্ৰডাক্ট বিক্ৰী হয়। বন্ধুসকল, যদি অন্য দেশৰ পৰা আহি আজি ইউনিলিভাৰে ভাৰতত সফল ব্যৱসায় কৰিছে, তো আপুনি ভাৰতত থাকি ইয়াৰ ভিতৰত কি কৰিব নোৱাৰে? লাগে মাথো সাহস, একাগ্ৰতা। বৰ্তমান ভাৰতৰ পতঞ্জলি নামৰ কোম্পানীটোৱে তীব্ৰ গতিৰে ভাৰতৰ বজাৰ দখল কৰিবলৈ ধৰিছে আৰু অতি সোনকালে ই ইউনিলিভাৰৰ লগত খোজত খোজ মিলাব। ফ্ৰেণ্ডছ, আজিৰ এই ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে, তেনেহ'লে লাইক কৰিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব আৰু এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, যাতে সকলোৱে জনা হয় যে কিমানবোৰ প্ৰডাক্ট তেওঁলোকে ইউনিলিভাৰৰ ব্যৱহাৰ কৰি আছে। আৰু কমেণ্ট কৰিব আপোনালোকে নেক্সট ভিডিঅ' কি বিষয়ৰ ওপৰত বিচাৰে। ধন্যবাদ, এতিয়া লৈছোঁ বিদায়।